কলিয়াভোমা দলঙৰ পৰা নিশা ব্ৰহ্মপুত্ৰৰ জাপ দিয়া যুৱকজনৰ সন্ধানত অভিযান অব্যাহত ৰাখিছে এছডিআৰএফে। বন্ধুদ্বীপ বৰুৱাৰ সৈতে গাড়ীৰে আহি কলিয়াভোমা দলঙৰ পৰা ব্ৰহ্মপুত্ৰৰ জাপ দিছিল। নারায়ণপুৰৰ জৰাবাৰী গাঁৱৰ 26 বছৰীয়া নিহাল কাকতি নামৰ যুৱকজনৰ সন্ধানত প্ৰথমে আৰক্ষী অভিযান চলাইছিল, পিছত এই অভিযানৰ দায়িত্ব সম্ভালি লয় এছডিআৰএফে। আগবাঢ়িছো হেমন্ত নাথৰ এক ৰিপৰ্ট। ব্ৰহ্মপুত্ৰৰ বুকুত সন্ধানহীন নিহালৰ সন্ধানত এতিয়া এনেদৰে এছ ডি আৰ এফে অভিযান চলাইছে, আৰু আমি পোনপটীয়াকৈ ব্ৰহ্মপুত্ৰৰ বুকুত যি এছ ডি আৰ এফৰ অভিযান, সেই অভিযানৰ দৃশ্য দেখুৱাইছোঁ। আৰু উল্লেখ কৰিম, কালি সন্ধ্যা প্ৰায় 6:30 বজাত লখিমপুৰ জিলাৰ নাৰায়ণপুৰৰ জহাবাৰী নামৰ গাঁওখনৰ সেই 26 বছৰীয়া যুৱকজন সন্ধানহীন হৈছিল। আৰু তেওঁ বন্ধুৰ সৈতে আহি কলিয়াভোমাৰ যি দ্বিতীয়খন দলং, সেই দ্বিতীয়খন দলঙৰ পৰা তেওঁ ব্ৰহ্মপুত্ৰৰ বুকুত জাপ দিছিল, আৰু তাৰ পিছৰে পৰা সন্ধানহীন হৈ আছে ব্ৰহ্মপুত্ৰৰ বুকুত। আৰু আমি পৰিৱেশ দেখুৱাইছোঁ, এই মুহূৰ্তত এছ ডি এফৰ দল তেওঁলোকে এই অভিযান চলাইছে ব্ৰহ্মপুত্ৰৰ বুকুত। আৰু এনেদৰে নিহাল যিজন যুৱকৰ কথা আমি ইতিমধ্যে উল্লেখ কৰিছোঁ, সন্ধানহীন সেই নিহালৰ সন্ধানত ব্ৰহ্মপুত্ৰৰ বুকুত এনেদৰে অভিযান চলাইছে। আৰু আমি সামগ্ৰিক পৰিৱেশটো দেখুৱাইছোঁ, এয়া হৈছে তেজপুৰৰ যি কলিয়াভোমা দলং, সেই কলিয়াভোমা দলঙৰ তলৰ দৃশ্য। ব্ৰহ্মপুত্ৰৰ পাৰত আমি উপস্থিত আছোঁ, আৰু এই ব্ৰহ্মপুত্ৰৰ বুকুতেই সন্ধানহীন এই নিহালৰ সন্ধানত এছ ডি এফৰ দলে অভিযান চলাইছে। আৰু এয়া হৈছে আমি দেখুৱাইছোঁ ব্ৰহ্মপুত্ৰৰ বুকুত দ্বিতীয়খন দলঙৰে এই মুহূৰ্তত যিহেতু সুচলভাৱে যাতায়াত অব্যাহত আছে। আৰু সেই ব্ৰহ্মপুত্ৰৰ বুকুতেই কালি সন্ধ্যা বন্ধুৰ সৈতে আহি নিহাল কাকতি নামৰ 26 বছৰীয়া যুৱকজনে তেওঁ ব্ৰহ্মপুত্ৰৰ বুকুত জাপ দিলে। সেয়া কিন্তু এই মুহূৰ্তলৈকে ৰহস্য হৈ আছে, কিয়নো যুৱকজনে কি কাৰণত এনেধৰণৰ তেওঁ পথ বাছি ল'লে সেয়া এই মুহূৰ্তলৈকে পোহৰলৈ অহা নাই। আৰু পৰিয়ালৰ লোক আহিছে যদিও তেওঁলোকে প্ৰতিক্ৰিয়া ব্যক্ত কৰিবলৈ বিচৰা নাই, কিন্তু এছ ডি এফৰ দল নদীয়া কৃষি সহযোগত এই মুহূৰ্তত কলিয়াভোমা দলঙৰ তলত এই স্থানতে ব্ৰহ্মপুত্ৰৰ বুকুত সন্ধান চলাই আছে। কিন্তু কিমান দূৰ সক্ষম হয় সেয়া লক্ষণীয় হ'ব, কিন্তু নিহালৰ সন্ধান নোপোৱালৈকে এছ ডি এফৰ দলে ব্ৰহ্মপুত্ৰৰ বুকুত এনেদৰে অভিযান অব্যাহত ৰাখিব বুলি জানিব পৰা গৈছে। ছাত্ৰাগত সভাৰ নিৰ্বাচন